হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনাৰ চৰণ নাইছোঁ, মোৰ চেনেল টেকবয় আছাম। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাম যে এটা যদি আপোনালোকৰ আনইউজ লেপটপ আছে যিটো আপোনাৰ বেয়া হৈছে, কেনেকৈ খুলিব আৰু খুলি তাৰ হাৰ্ড ডিস্কটো ওলাই কেনেকৈ আপোনালোকে ইউজ কৰিব। তাৰ বাবে আমাৰ তিনিটা বস্তু প্ৰয়োজন। এটা হ'ল আপোনাৰ এটা লেপটপ, যিটো লেপটপ আপোনাৰ হয়তো বেয়া হৈ আছে বা হয়তো কোনো ইউজত নাই। তাৰপিছত আপোনালোকে কৈছে এইটো এটা মই অৰ্ডাৰ দিছোঁ, এইটো হ'ল আপোনাৰ এক্সটাৰ্নেল HDD কাৰ্ড কেছ, যিটো ধৰা আমি ইয়াৰ পৰা যিটো SSD ওলাম সেইটো আমি ইয়াত পুট কৰি আমি ইউজ কৰিম। আৰু লাগিব আপোনালোকৰ স্ক্ৰু ড্ৰাইভাৰ, যিটো আপোনাৰ খুলিবৰ কাৰণে আপোনাৰ লেপটপটো। তো কোনো ধৰক দেৰি নকৰি আহক আমি আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট অফ অল আমি এইবিলাক ছাইড কৰি লৈছোঁ। তাৰপিছত আমি এতিয়া আমাৰ যিটো লেপটপ আছে সেইটো আমি খুলিম। নটবিলাক ওলাই নাহে, পিছফালৰ কভাৰ আছে সেইটো লগতে এটাচ হৈ থাকে খোলাৰ পিছত। গোটেইকেইটা খুলি লৈছোঁ। তো এতিয়া আমি যিটো পিছফালৰ বেক কভাৰ আছে সেইটো আমি খুলি দিম, ঠিক আছে। অ'কে, আমি এইটো খুলি ল'লোঁ। তো এইটো আমি থৈ লৈছোঁ এইফালে। তো আপুনি দেখা পাইছে এইটো হ'ল আপোনাৰ মাডাৰবৰ্ডৰ গোটেই বস্তু ইয়াত লাগি আছে। এইটো হ'ল আপোনাৰ CD ডিস্কৰ ড্ৰাইভ, আৰু এইটো আপোনাৰ বেটাৰী, এইটো ফেন। তো আমি জানো যে যদি SSD থাকে এনেকুৱা ধৰণৰ হয়। তো আমি এই SSDখন আমি উলিয়াই ল'ম, ঠিক আছে। যিটোকে মোৰ লেপটপটো বেয়া হৈছে, সেইটো নচলে। তো এইটো বস্তু মোৰ কামত আহিব, যিটো মই এক্সট্ৰা হিচাপে এক্সটাৰ্নেল হাৰ্ড ডিস্ক হিচাপে ইউজ কৰিব পাৰিম, ঠিক আছে। তো মই খুলি লৈছোঁ, দেখাই দিছোঁ। লাহেকৈ ধৰি এনেকৈ টানি ইয়াক ওলাই আনিব পাৰে, ঠিক আছে। 500 GB লেপটপ 3H ফ্লিপকাৰ্টৰ পৰা মই অৰ্ডাৰ কৰিছোঁ। মই সেইটো আপোনালোকক দেখাই দি আছোঁ। তো বৰ্তমান মই এইবিলাক অকণমান ছাইড কৰি লৈছোঁ। তো এইটো আছে ফ্লিপকাৰ্টৰ পৰা মই অৰ্ডাৰ দিছিলোঁ। তো অৰ্ডাৰ দিয়া আজি 2-3 দিন হ'ল। তো মই এইটোৱে হাৰ্ড ডিস্ক বুলি নিজে লিখি লৈছোঁ। তো দেখিবলৈ পাইছে প্ৰডাক্ট হাৰ্ড ডিস্ক কেছ, সেইটো আমি খুলিম। খোলাৰ পিছত দেখিবলৈ পাইছে এনেকুৱা ধৰণৰ আপোনালোকৰ এটা C টাইপ কেবল থাকিব, যিটো আপোনাৰ লেপটপত আপুনি ইয়াৰ লগত কানেকশ্যন কৰিবৰ কাৰণে। সেইটো আমি খুলি লৈছোঁ। এইটো ট্ৰান্সপাৰেণ্ট হয়, C টাইপ। এইটো খুলিবলৈ হ'লে ইয়াত জাষ্ট এনেকৈ ফ্লিপ টানি দিলে হ'ল। এনেকৈ শ্লাইড হৈ বস্তুটো দুটা পাৰ্টত ডিভাইড হৈ যাব। আৰু এই যিটো আমাৰ পৰ্ট আছে, HDD হাৰ্ড ডিস্ক আছে, সেইটো আমি ইয়াৰ যিটো এইটো পৰ্ট আছে এই পৰ্টত আমি প্লাগ ইন কৰিম। এনেকৈ লৈ আপোনালোকে চিম্পলি খালি চাই ল'ব, যেতিয়া আপোনালোকে প্লাগ ইন কৰিব ভালকৈ চাই ল'ব যে কোনটো ছাইডত একচুৱেল মেটচ হৈ আছে প্লাগ ইনৰ, তাৰপিছতে ভৰাব। নহ'লে বা ইয়াত পিন আছে, পিন ভাঙিব পাৰে, ভাঙিলে দুয়োফালে লষ্ট হ'ব পাৰে, কেছটোৰ আৰু হাৰ্ড ডিস্কটোৰ, ঠিক আছে। মই এইটো লগাই লৈছোঁ, লগাই মেলি মই এইটো ক্ল'জ কৰি দিছোঁ। অ'কে, ক্ল'জ হৈ গ'ল। এতিয়া আমাৰ এইটো এক্সট্ৰা আপোনাৰ ড্ৰাইভ বুলি কওক বা আপোনাৰ এক্সট্ৰা ষ্ট'ৰেজ বুলি কওক, আপোনাৰ এইটো এক্সটাৰ্নেল এটা ষ্ট'ৰেজ হৈ গ'ল। যিটো আপোনাৰ বেয়া লেপটপ আছে সেইটো লেপটপৰ পৰা আপুনি এটা এক্সট্ৰাকৈ ষ্ট'ৰেজ বনাই ল'ব পাৰিলে। এতিয়া 500 GB বহুখিনি স্পেচ হয়, যিটো আপোনালোকে আপোনাৰ নিজৰ কামৰ কাৰণে পাৰ্চনেল ডাটা ইউজৰ কাৰণে ইউজ কৰিব পাৰে, ঠিক আছে। তো এতিয়া আমি এইটো লেপটপত কেনেকৈ ইউজ কৰিম এইটো আপোনালোকক মই দেখুৱাম, ঠিক আছে। ইয়াতে মোৰ অকল PCত C আৰু D ড্ৰাইভ আছে, ঠিক আছে। মই আপোনালোকক এতিয়া দেখুৱাম যে
কেনেকৈ হেৰি হয় তো চিম্পলি আপোনালোকে USB কেবল ইয়াতে লগাই দিব লগাই ইয়াত আপোনালোকে এইটো চেভাৰটো ভৰাই দিব ওকে লাইট ব্লিংক কৰিলে দেখিলোঁ পাব আপোনালোকে ইয়াতে এক্সটাৰ্নেল SSD কাৰ্ড বুলি এটা আহি যাব দেখিলোঁ পাইছে এইটো ইয়াত আহি গৈছে SSDখন মই অলৰেডি আগতে ইউজ কৰিছিলোঁ ওলোৱাই তো মই সেইবাবে এটা ড্ৰাইভ ইয়াতে ক্ৰিয়েট কৰিছোঁ যেতিয়া আপোনালোকে কোনো এটা লেপটপৰ পৰা যেতিয়া SSDটো ওলাই লৈ আপোনালোকে ইউজ কৰিব তেতিয়া আপোনালোকৰ ইয়াতে লোকেল ডিস্ক থাকিব বা EFG আপোনালোকে স্প্লিট কৰে যেটা আপুনি ড্ৰাইভ স্প্লিট কৰে সেইটা আপোনাৰ স্প্লিট ড্ৰাইভ থাকিব তো মই ইয়াতে গোটেইখিনি মাৰ্জ কৰি লৈছিলোঁ লৈ এইটোৰ নাম মই এক্সটাৰ্নেল SSD ৰাখি দিছিলোঁ তো এইটো মই এতিয়া এজ এটা ড্ৰাইভ হিচাপে মই ইউজ কৰি আছোঁ তো আপোনালোকেও ইউজ কৰিব পাৰে যদি আপোনালোকে ভাবে যে কেনেকৈ এটা ড্ৰাইভ কৰিব পাৰি স্প্লিটবিলাক গুচুৱাই বা গোটেই ৰিমুভ কৰি এটা কেনেকৈ কৰে সেইটো যদি জানিব লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব মই নিশ্চয় নেক্সট ভিডিঅ' মই তাৰ ওপৰত বনাম তো আপোনালোকে দেখিবলৈ পালে যে এটা যদি আপোনালোকৰ লেপটপ আছে যিটো আপোনালোকৰ নচলে বা বেয়া হৈছে তেতিয়াহ'লে তাৰ পৰা হাৰ্ড ডিস্কটো ওলাই কি পদ্ধতিৰে আপোনালোকে ইউজ কৰি নিজৰ এক্সটাৰ্নেল ড্ৰাইভ এটা বনাব পাৰে সেই বিষয়ে মই আজি এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ প্ৰয়াস কৰিলোঁ তো আশা কৰিছোঁ ভিডিঅ'টো কিছু নহয় কিছু আপোনালোকক টেকন'লজিৰ ক্ষেত্ৰত কিবা নহয় কিবা এটা শিকাব পাৰিছে বুলি যদি নিশ্চয় পাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগ বন্ধুৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিব নাপাহৰিব আপোনাৰ লাইক কমেণ্ট এইবোৰে মোক বহুত ইনস্পায়াৰ কৰে আগন্তুক দিনৰ ভিডিঅ' বনাবৰ কাৰণে তো আজিলৈ আহিলোঁ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ